আজি জব আপডেটটো লৈ আহিছোঁ ITBP ফালৰ পৰা। ITBP কনষ্টেবল এনিমেল ট্ৰান্সপৰ্ট ৰিক্ৰুইটমেণ্ট 2022। যদিহে আপুনি এই পোষ্টসমূহত এপ্লাই কৰিম বুলি ভাবিছে, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ইয়াৰ পোষ্ট নেম হৈছে কনষ্টেবল এনিমেল ট্ৰান্সপৰ্ট। ইয়াত টোটেল পোষ্ট আছে 52টা পোষ্ট আছে। ইয়াত মেল কেণ্ডিডেটৰ কাৰণে 44টা পোষ্ট আছে আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে 8টা পোষ্ট আছে। কেটেগৰী ভাইজ পোষ্টসমূহ ভগাই দিয়া হৈছে, আপোনালোকে ইয়াতে চাই ল'ব। এই পোষ্টসমূহত আপোনালোকৰ ফাৰ্ষ্ট চেলাৰী আৰম্ভ হ'ব 21,700 টকাৰ পৰা 69,100 টকালৈকে আপোনালোকক চেলাৰী দিয়া হ'ব। এই পোষ্টত এপ্লাই কৰিবলৈ এজ লিমিট দিয়া হৈছে 18-25 বছৰলৈকে এজ লিমিট দিয়া হৈছে। অইন পোষ্টৰ নিচিনাও এই পোষ্টসমূহতো ৰিলেক্সেশ্যন দিয়া হৈছে। যদিহে আপুনি SC ST কাষ্টৰ পিনৰ পৰা হয় তেতিয়ালৈকে আপুনি 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব। যদিহে OBC আৰু MABC কেণ্ডিডেট হয় তেতিয়াহ'লে 28 বছৰলৈকে আপুনি এপ্লাই কৰিব পাৰিব। চিম্পল 10 পাছ কৰিলে এই পোষ্টসমূহত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টত এপ্লাই কৰিবলৈ আপুনি অনলাইন ফিজ দিব লাগিব। যদিহে আপুনি জেনেৰেল EWS আৰু OBC কেণ্ডিডেট হয় তেতিয়াহ'লে আপুনি 100 ৰুপিজকৈ পে'মেণ্ট কৰিব লাগিব। যদিহে আপুনি ST SC এক্স ছাৰ্ভিচমেন বা ফিমেল কেণ্ডিডেট হয় তেতিয়াহ'লে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু ইয়াৰ পে'মেণ্টসমূহ ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং, UPI যিকোনো মাধ্যমৰ দ্বাৰাই পে'মেণ্টসমূহ কৰিব পাৰে। আৰু ইয়াৰ ছিলেকশ্যন প্ৰচেছত প্ৰথম আপোনালোকৰ PET আৰু PST প্ৰথম পতা হ'ব। তাৰ কাৰণে আপোনালোকৰ হাইট বিচৰা আছে 170 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে 157 চেণ্টিমিটাৰ বিচৰা হৈছে। যদিহে আপুনি ST কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনাৰ 162.5 চেণ্টিমিটাৰ হাইট হ'ব লাগিব মেল কেণ্ডিডেটৰ কাৰণে, আৰু ফিমেল কেণ্ডিডেটৰ কাৰণে 150 চেণ্টিমিটাৰ হ'লেও এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনাৰ নৰ্মেল চেষ্ট বিচৰা হৈছে 80 চেণ্টিমিটাৰ আৰু 5 চেণ্টিমিটাৰ আপুনি ফুলাব লাগিব। আৰু যদিহে আপুনি ST কেণ্ডিডেট হয় তেতিয়াহ'লে 76 চেণ্টিমিটাৰ নৰ্মেল হ'ব লাগিব আৰু 81 ফুলাব লাগিব। ইয়াত আপোনাৰ ৰানিং হ'ব 1600 মিটাৰ, 7 মিনিট 30 ছেকেণ্ড সময় দিয়া হ'ব মেল কেণ্ডিডেটসকলৰ কাৰণে, আৰু ফিমেলৰ কাৰণে দিয়া হ'ব 800 মিটাৰ ৰানিং আৰু সময়সীমা দিয়া হ'ব 4 মিনিট 45 ছেকেণ্ড। আৰু মেল কেণ্ডিডেটসকলৰ কাৰণে লং জাম্প হ'ব 11 ফুট আৰু ফিমেল কেণ্ডিডেটসকলৰ কাৰণে হ'ব 9 ফুট। আৰু এই পোষ্টসমূহত আপোনালোকে হাই জাম্পো মাৰিব লাগিব। হাই জাম্প দিব আপোনালোকক 3.5 ফুট মেল কেণ্ডিডেট কাৰণে আৰু ফিমেলৰ 3 ফুট। ৰিটেন এক্সামৰ কাৰণে ইয়াত গোটেইখিনি ছিলেবাছ দিয়া হৈছে। ছিলেবাছখিনি আপোনালোকে ভালদৰে চাই ল'ব। লিংকটো মই ডেছক্ৰিপশ্যনত দি ৰাখিম, তাত গৈ আপোনালোকে ছিলেবাছখিনি চাই ল'ব পাৰিব। এই পোষ্টসমূহৰ এপ্লাই চলিছে 29 আগষ্টৰ পৰা আৰু ইয়াৰ সময়সীমা থাকিব 27 ছেপ্টেম্বৰলৈকে। আৰু তলত ৱেবছাইটসমূহৰ লিংক দিয়া আছে, তাত গৈ আপোনালোকে ভিজিট কৰিব পাৰিব। আজিলে ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই যদি এনেধৰণৰ জব আপডেট পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় অসম।